हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं राजागर आपलोके चाই আৰজেডকে টোটেল আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে আপুনি যেনেকৈ বিদেশ ভ্ৰমণ কৰি আছে নেপাল আৰু ভুটানত আপোনাৰ কোনো ধৰণৰ পাসপোৰ্ট ভিসা নালাগে অনলি আপোনাৰ ভোটাৰ আইডেন্টি কাৰ্ড হলে আপুনি বৈধভাৱে ভ্ৰমণ কৰি আছে ভুটান আৰু নেপালত ঠিক তেনেকুৱাকৈ আপুনি 20খন দেশত ভ্ৰমণ কৰিব পাৰিব ভিসা নোহোৱাকৈ আৰু হেতু কেনেকৈ কৰিব এই ভিডিঅ'টোত আলোচনা কৰিম তো ফ্ৰেন্ড ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আৰু এটা কথা কৈ দিও এনেকুৱা ধৰণৰ যদি নতুন নতুন ইনফৰমেশন পাবৰ বাবে আমাৰ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰি ৰাখিব যেতিয়া আমি নতুন ভিডিঅ' আপলোড দিও তেতিয়া যাতে আপোনালোকে নোটিফিকেশনবোৰ পাই থাকে তাৰ বাবে আপুনি বেল আইকন দবাই দিব তো ফ্ৰেন্ড ষ্টাৰ্ট নাও তো ইয়াতে চাও কি কৈছে যে এতিয়াৰ পৰা এই কেইখন দেশ লৈ যাবলৈ ভাৰতীয় লোকক নালাগে ভিসা তো চাও কোন কেইখন দেশ উল্লেখ কৰিছে ইয়াত সকলো ধৰণৰ এইটো চাওক 25 অক্টোবৰ 2019 ৰ নিউজ যোৱাকালি এইটো পাবলিশ হৈছে ৰাতি তো ইয়াত আছে সম্পূৰ্ণকৈ মই পঢ়ি দেখুৱাই দিছো যে ইয়াত কৈছে কি যে ভিসা অবিহনে কৰক বিদেশ ভ্ৰমণ কাৰণ বিশ্ব প্ৰায় 20খন দেশে ভিসা নোহোৱাকৈ ভাৰতীয় লোকক দিছে ভ্ৰমণৰ সুবিধা হেউতিয়াকৈ ব্ৰাজিলৰ ৰাষ্ট্ৰপতিয়ে এই ভাৰতীয় লোকৰ বাবে কৰিছে এক বিশেষ ঘোষণা আৰু এই ঘোষণা মতে কি কৈছে আপোনালোকে সবিশেষ জানিব পাৰিব এই ভিডিঅ'টোত তে ইয়াত চাওক ইয়াৰ আগতে উচ্চবৰীয়া দেশ নেপাল আৰু ভুটান ভ্ৰমণ কৰিবলৈ যে ভাৰতীয় লোকক প্ৰয়োজন নহয় ভিসাৰ ভাৰতবৰ্ষৰ লগত আৰ্থিক আৰু সাংস্কৃতিক সম্বন্ধৰ হেতু লেটিন আমেৰিকাৰ কেইখনমান দেশ আৰু ইউৰোপৰ কেইখনমান দেশেও ভাৰতীয় লোকক ভিসা নোহোৱাকৈ তেওঁলোকৰ দেশত প্ৰৱেশ কৰিবলৈ অনুমতি প্ৰদান কৰিছে বৰ্তমান সময়ত 20খন এনে দেশ আছে য'ত প্ৰৱেশ কৰিবৰ বাবে ভাৰতীয় লোকক প্ৰয়োজন নহয় ভিসা তাৰে ভিতৰত উল্লেখযোগ্য হল ব্ৰাজিল ত্ৰিনিদাদ এণ্ড টবেগ পেলেষ্টাইন জামাইকা মকাও ইণ্ডোনেছিয়া চেনেগল ইত্যাদি তো আপোনালোকে এতিয়া আৰু যিখন 20খন দেশ আছে সেইখন দেশলৈ আপুনি ভিসা নোহোৱাকৈ ভ্ৰমণ কৰিব পাৰিব ইয়াত কেইখনমানৰ নাম উল্লেখ কৰি দিছে তো আপুনি যদি সবিশেষ যদি জানিব বিচাৰে যে এই 20খন দেশ কোনকেইটা তেতিয়াহলে আপোনালোকে নিউজ 18 অসম নামৰ ফেসবুক পেজটো আপোনালোকে চাব পাৰে তেও সুন্দৰকৈ লিখা আছে সকলোখিনি ডিটেইল তো ফ্ৰেন্ড আজিৰ ভিডিঅ'টো ইমানেই আছিল যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত এতিয়াই শ্বেয়াৰ কৰিব